নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ভুলুকা থাকি। ৰাজ্যখনৰ সংখ্যালঘু অধ্যুষিত অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ মাজত এক আতংকই বিৰাজ কৰিছে। এক বিশেষ টীকাকৰণক কেন্দ্ৰ কৰি প্ৰচাৰ হৈছে এটা গুজব, আৰু যি গুজবক কেন্দ্ৰ কৰি ছাত্ৰ ছাত্ৰী এতিয়া বিদ্যালয়লৈ আহিবলৈ ভয় কৰিছে। চৰকাৰী টীকা নলব, চৰকাৰী টীকা মুছলমানৰ বিৰুদ্ধে, মুছলমানৰ জনসংখ্যা ৰোধৰ বাবে বিজেপি চৰকাৰৰ নতুন কৌশল, গুজব উলিয়াইছে দুষ্ট চক্ৰ, গুজব অনুসৰি এনে টীকাই জন্ম নিয়ন্ত্ৰণ কৰিব, এই টীকা লোৱাৰ পিছত সন্তান জন্ম নহ'ব, মুছলমান সমাজৰ মাজত ব্যাপক আতংক, মহানগৰীৰ নাথগুমাত অৱস্থিত এখন চৰকাৰী বিদ্যালয় এয়া। মঙলবাৰে খবৰ আহিল যে বিদ্যালয়ত টীকাকৰণ অনুষ্ঠান অনুষ্ঠিত হ'ব, লগে লগে হাহাকাৰ, এয়া বিদ্যালয়ৰ পৰা এনেকৈ ওলাইছে ছাত্ৰ ছাত্ৰীসকল। আতংকৰ মাজত সকলো শ্ৰেণীকোঠা আৰম্ভ হোৱাৰ কিছু সময়ৰ পিছতেই এইদৰে ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ৰ পৰা লৈ গৈছে অভিভাৱকসকল। জন্ম নিয়ন্ত্ৰণৰ বেজি দিব ওলাইছে চৰকাৰে, মুছলমানৰ যাতে আৰু অধিক সন্তান নহয় তাৰ বাবে এই ব্যৱস্থা। বিদ্যালয়ত কোনোবাই উলিয়াই দিলে গুজব, বিদ্যালয়ত আহি বোলাল অভিভাৱক। এই গুজবটো অসমত প্ৰচাৰ হোৱা নাই, এই গুজবটো প্ৰথমে প্ৰচাৰ হৈছিল ৰাজ্যৰ বাহিৰত, লাহে লাহে এই গুজব অসমলৈকো আহি পৰিছে। এই গুজবটোৰ আঁৰৰ কাহিনী কি, ভুৰুকাত হাতীত আমি পৰৱৰ্তী সময়ত দৰ্শকসকলক স্পষ্ট কৰি দিবলৈ চেষ্টা চলাম। কিন্তু এই গুজবৰ ফলত সংখ্যালঘু অধ্যুষিত অঞ্চলত এতিয়া সাংঘাতিক ভয়ানক পৰিৱেশৰ সৃষ্টি হৈছে। মহানগৰীৰ নাথগুমাৰ এই বিদ্যালয়খনত কিছু সময়ৰ পিছতেই প্ৰায় 400 ছাত্ৰ ছাত্ৰীয়ে পলায়ন কৰে। বিদ্যালয়খনৰ শিক্ষক তথা পৰিচালন কমিটিৰ সদস্যসকল হতবাক। ঘটনাটোতো আজি বেজি দিব বুলি এটা হুলস্থুল চলিছে, তেওঁলোকে নাজানে কি বেজি দিব, কিন্তু এইটো বেজি দিলে ল'ৰা ছোৱালী নহয় তেওঁলোকৰ, সেই ভয়তে ল'ৰা ছোৱালী লৈ গুচি গৈছে। আমাৰ ল'ৰা ছোৱালী আছে 750। আপুনি গাৰ্জেনবিলাকে আহি কেনে কৈছেনে, নে গাৰ্জেনবিলাকে মানে যেতিয়া আহিল গাৰ্জেনবিলাকে আহিছে, আহিব লৈ গুচি গৈছে, কোনোবাই এতিয়াও সেয়া দৌৰ মাৰি আহিছে, চব বেজি দিব বুলি দৌৰ মাৰি দৌৰি আহিছে। বেজি দিব কিবা আহিছিল নেকি? নাই অহা, তেনেকৈ বেজি দিব অহা নাই আজি এতিয়াও। কিমানমান আপোনাৰ স্কুলত কিমানমান 400 ল'ৰা ছোৱালী গুচি গৈছে, কিমানমান ষ্টুডেণ্ট আছে? এতিয়া 150 ল'ৰা ছোৱালী আছে মাত্ৰ, কিছু কিছু ক্লাছখিনি গুচি গৈছে, আৰু এইখিনি আতংকত আছে, কোনোবা আহিব আহিব, এইটো এক অপবচাৰ আৰু ভয়ত মানে এনেকুৱা হৈছে। হয়, আতংকত সৃষ্টি হৈছে এটা, যিটো কাৰণে ভয়তে আহিছে। দুইখন স্কুলৰ নহয়, তেওঁলোকে সোনকালে আৰম্ভ হ'ল, তেওঁলোকৰ 9:00 পৰা হৈছে স্কুল, আমাৰ 10:00 পৰা হয়, কিন্তু 10:00 মানুহখিনি মানে ইটো সিটো মুখত শুনি শুনি এনেকুৱা এটা সৃষ্টি হৈছে যেন মানুহখিনি বেজি দিবলৈ আহিছে, সেইকাৰণে জোৰ কৰি লৈ গুচি যাওঁ, আমালৈ ৰোৱা নাই। আৰু যিটো বেমাৰ আছে জাপানিজ এনফ্লুৱেঞ্জা, প্ৰতিষেধকটো দিব দিবৰ কাৰণে দিব, চৰকাৰে প্ৰস্তুতি চলাইছে কি নাজানো, গতিকে সেইটো কি নাজানো, কিন্তু এনেকুৱা আতংক হৈছে, বেজি দিব বাচ্চা নহ'ব, তেওঁলোকে মানে ল'ৰা ছোৱালী লৈ যাব লাগে, তেওঁলোকৰ ছোৱালী মৰিব, এনেকুৱা আতংকৰ সৃষ্টি হৈছে। বহুত ল'ৰা ছোৱালী গৈছে, 2 ক্লাছত আছিল প্ৰায় মানে 2 ল'ৰা ছোৱালী লগ লাগি 180-190 হয়, এতিয়া মুঠৰ ওপৰত আছে 29 মানে, সকলোৰে এটা 29 আছে, 2 ক্লাছ মানে এ ছেকশ্যন আৰু বি ছেকশ্যন 2 মানে ল'ৰা ছোৱালী 150 ওপৰত আছে। সংখ্যালঘু অধ্যুষিত অঞ্চলটোৰ অধিকাংশ অভিভাৱক অশিক্ষিত হোৱাৰ ফলত এই গুজবটো সঁচা বুলি ভাবিবলৈ বাধ্য হৈছে। আজি বেজি দিছে সেইকাৰণেহে লৈ যাই আছোঁ, এনেকুৱা যেন আমি ল'ৰা ছোৱালী নপঢ়াওঁ, ভৱিষ্যতৰ চিন্তা নকৰোঁ, সেইটো এটা কথা নহয়, আজি বেজি দিয়াৰ কাৰণেহে লৈ যাই আছোঁ। আহিব কৈছে, পুলিচো আহিছিল, আহি আহিব কৈছে, আৰু সেইটো আমাৰ ভয় সোমাইছে, আৰু বেলেগ বেলেগ স্কুলত আহিছে, সেইকাৰণে ভয় লাগিছে যে এইটোতে আহিব, সেইকাৰণে আজিৰ দিনটোৰ কাৰণে আমাৰ মানে যে ল'ৰা ছোৱালী লৈ যাব লাগে, ভয় সোমাইছে। এই ঘটনাক লৈ আতংকিত ছাত্ৰ ছাত্ৰী, বিদ্যালয়খনত একাংশ ছাত্ৰ ছাত্ৰী আছে যদিও গভীৰ আতংকৰ মাজত কটাইছে এওঁলোকে।
কিয় হব কিয় ভয় লাগিছে এমএ বেজি নেদে তাহন্ত কিছ মানে কিমান মান গছে বহুত গছে বহুত বেছি গছে কোন ক্লাস গছে গছে আমার টু ক্লাস গছে গছে সব ক্লাস গছে সব ক্লাস গছে গছে কিমান মান গছে গছে বহুত বহুত মানু গছে গছে আর আমার লগে ভয় লাগিছে বহুত এই টিভি চাইছো আর বহুত মানু মরি গছে না টিভি টিভি মানে কি বহুত মরি যায় বলি ভাবে নেকি আম্মা কৈছে আজি স্কুলত নাযায় বুলি আব্বা কৈছে যা যেতিয়া বিজি দিব গুচি আহিবি নহ'লে মেমক ক'বি যে বিজি দিব আমালোকে বুজি নলওঁ কাৰণে তা আমাৰ বহুত ভয় কৰিছে আমাৰ ক্লাছত বহুত মানুহ গুচি গৈছে বহুত কিটা গৈছে আৰু কিছুমান ঘৰত হৈ খেলি থাকে এনেধৰণৰ গুজব ওলাইছে যে যিটো বেজীৰ কথা কোৱা হৈছে সেই বেজীটোৰ নাম আৰ এছ এছ বেজী আৰ এছ এছে সৃষ্টি কৰিছে এই বেজী এই বেজীটো সংখ্যালঘু জনসাধারণের ছাত্র ছাত্রীক দিয়া হয় ই দিলে এই বেজী দিয়ার ফলত ছাত্র ছাত্রীর ভবিষ্যতে সন্তান জন্ম দিব পৰাৰ ক্ষমতা নাইকিয়া হৈ পৰে অর্থাৎ মুসলমানের জন্ম নিয়ন্ত্রণের বাবে এই বেজী আবিষ্কার করা হয়েছে বলে প্রচার চলোৱা হৈছে কেবল গুৱাহাটী মহানগরীতেই নহয় সমগ্র নামনি অসমতে বিয়পি পৰিছে এই গুজব এয়া জনিয়ার দৃশ্য জনিয়াতো একই অবস্থা বিদ্যালয়ের পর ছাত্র ছাত্রী পলায়ন যিকেইজন ছাত্র ছাত্রী ক্লাসত আছে তেওঁলোকো যথেষ্ট উৎকণ্ঠার মাজত আছে অভিভাবক সকল বিদ্যালয়লৈ আহি ছাত্র ছাত্রী সকলক বিদ্যালয়ের পৰা লৈ গৈছে বিদ্যালয়ত ক্রমাৎ ছাত্র ছাত্রীর সংখ্যা হ্রাস পাইছে বিদ্যালয়ে আহিবলৈ সকলোৱে ভয় এই কেইদিনৰ পৰা মানে আমাৰ লৰা ছোৱালীবিলাকৰ মাজত এটা আতংকৰ সৃষ্টি হৈছে তেওঁলোকে কৈ আছে যে এই বেজীটো ল'লে যিটা এটা টীকাকৰণ বুলি কৈছে এই টীকাকৰণটো ল'লে মানে যৌন ক্ষমতা লোপ পায় আৰু সেই আতংকতে লৰা ছোৱালীবিলাকে আজিকালি দুই তিনিদিনৰ পৰা স্কুলত অহা এৰি দিছে আৰু ইয়াৰ ফলত এটা ভীষিকা ভয়ৰ সৃষ্টি হৈছে আৰু আনকি গাৰ্জেন তৰফৰ পৰা নাইবা অভিভাৱক বাবকৰ ফালৰ পৰাও তেওঁলোকক স্কুললৈ আহিবলৈ মানে দিয়াত মানে বাধা প্ৰদান কৰিছে কোনটো মাধ্যমত প্ৰচাৰ কৰিছে এইটো আমি অৱশ্যে বিশেষ তথ্য আমি পোৱা নাই কিন্তু এইটো কোনে বিয় পালে এইটো আমি উচিত তদন্ত দাবী কৰিছোঁ আৰু এই ইয়াৰ কাৰণে শিক্ষাত যিখিনি ব্যাঘাত ঘটিল বা বিয়াৰ জন্ম হ'ল ইয়াৰ কাৰণে আমি উচিত তদন্ত দাবী জনাইছোঁ বেজী দিব বুলি ৰাস্তাৰ মানুহে কৈছে আৰু সকলো ছাত্ৰ ছাত্ৰীৰ বয়সতে বেছিভাগে পলাই গুচি গৈছে আৰু মোক হেৰচাৰে কেইবাজনকো ঘূৰাই আনিছে আৰু আৰু পিছত ইয়াৰ পিছত ক্লাছত ছাৰ যোৱাৰ পিছত আপোনালোকক দেখি খিৰিকীৰে বহুবিলাক ছাত্ৰ ছাত্ৰী পলাই গৈছে ডক্টৰ বুলি ভাবি পলাই গুচি গৈছে আৰু ভাবিছে বেজী দিব কিবা বিপদ হ'ব বুলি গম পোৱা নাই তথাপিও কোনে কৈছে মানুহৰ মুখত শুনিছোঁ শুনা পাইছোঁ উৰা বাতৰি বুলি মানুহবিলাকে কৈছে যে বেজী ল'লে নেকি ল'ৰা ছোৱালীবিলাক নহয় কিন্তু আমি বিশ্বাস কৰা নাই প্ৰথমতে আমিও ভয় খাইছিলোঁ কিন্তু আমি যোৱা নাই কিন্তু বেলেগ বেলেগ স্কুলৰ পৰা ল'ৰা ছোৱালীবিলাক গুচি গৈছে আমাৰ ইয়াৰ পৰাও গুচি গৈছে বহুতো ল'ৰা ছোৱালী আমি বৰ ভয় খাইছোঁ আতংকৰ মাজত আছোঁ আমালোকে এই উৰা বাতৰিটো কোনো উঠাইছে তাক আমি শাস্তিবলৈ শেষ কৰি স্বাস্থ্যমন্ত্ৰীৰ ওচৰত অনুৰোধ কৰিছোঁ নামনি অসমৰ ছাত্ৰ ছাত্ৰী শিক্ষক অভিভাৱক সকলো এতিয়া আতংকিত এই একমাত্ৰ এটা গুজবৰ বাবেই এইবাৰ আমি আপোনালোকক যি দৃশ্য দেখুৱাব ওলাইছোঁ সেই দৃশ্য দেখাৰ পিছত আপুনি হাঁহিবনে কান্দিব ধৰিবই নোৱাৰিব কমলপুৰৰ দৃশ্য এয়া কমলপুৰ বিদ্যালয়ৰ পৰা এইদৰে দৌৰি পলাইছে একাংশ কণ কণ ছাত্ৰ ছাত্ৰী কমলপুৰতো চলিছে আৰ এছ এছৰ বেজীৰ গুজব বেজীৰ ভয়ত এইদৰে দৌৰিছে কণ কণ শিশুসকল কিয় দৌৰিছা বেজী দিবৰ কাৰণে ভয় লাগিছে কোনে কৈছে বেজী দিব বুলি দৌড়ি পলাইছে হাবিলৈ
আন একাংশই আকৌ ভয়ত কান্দিছে। এই কণমানি শিশুটিক মন কৰক, কেনেকৈ কান্দিছে সি? মানে এটা উৰা বতৰ ওলাইছে যে বেজী সক্ৰান্ত, কিবা বেজী দিলেই মানে ল'ৰা ছোৱালীৰ বিভিন্ন মানে যোৱাকালি মোক মানে গেটৰ সন্মুখতে মানে বহু অভিভাৱকে মানে এটা হেৰি দিছে যে বাইদেউ আমাৰ ল'ৰা ছোৱালীক লৈ যাওঁ লৈ যাওঁ। বোলে কিয়? বোলে এইটো বেজী দিব, এনেকুৱাকৈ মানে বেজী দিলে ল'ৰা ছোৱালী বোলে মৰি যায়। এতিয়া মই এটা নিৰ্ভয় দিছোঁ যে এইটোতো আমি শুনা নাই, এইটো সন্তানহীন হয় চল্লিছ বছৰৰ পিছত বা এনেকুৱা সন্তানহীন হয় আৰু মুছলিম ল'ৰা ছোৱালীক সেইখিনি এইটো বেজী দিছে। কি অভিভাৱক হয়, আমি বহুত কথা শুনি আছোঁ মানে ল'ৰা ছোৱালীক বেজী দিব আৰু বাইদেউসকলক মানে মানে মুখত খোপা দিব আৰু আৰ্মিলৈও আহিব পুলিচটো আহিব এনেকুৱা ধৰণৰ বহুত কথা শুনি আছোঁ। আমি বেজীটো দিব, বেজী মানে জনসংখ্যা বৃদ্ধি মানে হেৰি হ'ব আৰু ল'ৰা ছোৱালী ক্ষতি হ'ব, কিছুমান পিছত ভৱিষ্যতত ক্ষতি হ'ব সিহঁতৰ, সেইটো কাৰণে আমি বেজীটো দিব নিদিওঁ। গুজব এনেকৈ ওলাইছে যে জন্ম নিয়ন্ত্ৰণৰ এই বেজী কেৱল মুছলমান ছাত্ৰ ছাত্ৰীক দিয়া হৈছে, মুছলমানৰ যাতে জনসংখ্যা নহয় তাৰ বাবে এই ব্যৱস্থা। গুজব ওলাইছে যে এই বেজীটো কেৱল মুছলমান ছাত্ৰ ছাত্ৰীসকলক দিয়া হৈছে, মুছলমানৰ জন্ম নিয়ন্ত্ৰণৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এইবাৰ এই দৃশ্য মন কৰক, এয়া বাঘবৰৰ দৃশ্য। বাঘবৰতো ছাত্ৰ ছাত্ৰীয়ে পলায়ন কৰিছে আৰ এছ এছ বেজীৰ ভয়ত। কিন্তু যোৱাকালি যিটো বেজী আতংক, এই বেজী আতংকই ইমানেই প্ৰভাৱ পৰিছে, আজি আমি স্কুললৈ অহাৰ সময়ত বহুতো অভিভাৱকৰ পৰা বাধা প্ৰদান কৰিছে যে কোনো প্ৰকাৰ টেবলেট বা বেজী আমি সিহঁতক দিব নোৱাৰোঁ, যাৰ কাৰণে এতিয়া আমাৰ ইমান মহান এটা কাৰ্যসূচী আইৰণ টেবলেট এইটো আমি খুৱাবলৈ অসুবিধাত পৰিছোঁ। এই গুজবটো আচলতে সৃষ্টি হৈছিল এটা অডিঅ' টেপৰ পৰা। আজি আমি দৰ্শকসকলক সেই অডিঅ' টেপটো দেখুৱাম। হিন্দী ভাষাত এই অডিঅ' টেপটো ৰাজ্যৰ বাহিৰত প্ৰচাৰ হৈছিল, হোৱাটছএপ যোগে বিভিন্ন মুছলমান পৰিয়ালৰ মাজত এই বাৰ্তাটো বিয়পি পৰিছিল আৰু লগে লগে সকলোৱে এক বিশ্বাসত লৈছিল। কি আছিল এই বাৰ্তাটো শুনো আহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু প্যারে দোস্তো, আর এস এস ওয়ালো কি এক নই চাল হ্যায়, মার্কেট মে এক নয়া ইঞ্জেকশন আয়া হ্যায় এম আর ভি এ সি কে নাম সে, জো সিফ মুসলমান বচ্চোঁ কো লগা রহে হ্যায় তাকি বংশ আগে না বড় পায়। প্লিজ প্যারে দোস্তো, আপ ইস বাত কা খেয়াল রখে কি আপকে বচ্চে আগর প্রাইভেট সরকারি স্কুল মে পড়তে হ্যায় তো ইস বাত কা ধ্যান রখে, ও ডেঙ্গু মালেরিয়া ইস তরিকে কে নাম সে লেকর ও ইঞ্জেকশন লগা রহে হ্যায় এম আর ভি এ সি কে নাম কে জো ইঞ্জেকশন হ্যায় প্লিজ ইসে বচেঁ ওর আপনে বচ্চোঁ কো বচাঁয়ে, আর এস এস ওয়ালো কি চাল হ্যায় ইসমে সিফ মুসলমান বচ্চোঁ কো হি ইঞ্জেকশন লগা রহে হ্যায়, প্লিজ মেরে প্যারে দোস্তো ইস মেসেজ কো ইতনা ফেলাও তাকে সবকো পতা চল যায়, মেরি ছোটি সি কোশিশ হ্যায় তাকে সবকো ইস বারে মে পতা চল যায়, প্লিজ থ্যাংক ইউ জাজাকাল্লাহ খায়।